আজি আমি আটায়ে মিলি বনগাঁও গৈ আছোঁ। আমি আহি এয়া ঘৰ পাই গলোঁ। এতিয়া আমি চাহ খাওঁ। গুণগুণহঁতে খাই আছে। এইফালে এয়া পুৰা আজি খানাৰ যোগাৰ আৰু বাহিৰতে ৰন্ধা বঢ়া কৰা হ'ব। আৰু এয়া হৈছে মোৰ দাদাৰ ল'ৰা, সন্মুখৰে দাদা এজনৰ ল'ৰা, বৰ মৰম লগা সি। এইফালে মাহঁতে ৰেডি কৰি আছে, আইতাও আছে। আৰু এয়া আজিৰ খানাৰ মাছ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আশা কৰোঁ সকলো ভালে আছে। আজি মোৰ অৰিজিন ঘৰ বনগাঁৱলৈ আহিছোঁ আৰু আমি আজি দিনটোনো কেনেদৰে কটাওঁ আপোনালোকক অলপমান দেখাবলৈ চেষ্টা কৰিম। মই বাহিৰতে এয়া কিবাকিবি বনাম আজি, মাছ মাংস, আৰু মায়ে ভিতৰত কিবাকিবি বনাব, খুৰীও আছে আমাৰ লগত। গতিকে আমিনো কেনেদৰে কটাওঁ আপোনালোকক অলপমান দেখাবলৈ চেষ্টা কৰিম। আমাৰ আচলতে গাঁৱৰ ঘৰত খুবেই এটা সুন্দৰ পৰিৱেশ, চাৰিওফালে সেউজীয়া সেউজীয়া, আৰু বাহিৰত এনেকৈ ধুনীয়াকৈ ব্যৱস্থা আছে য'ত বনাই খাব পাৰি, আৰু খুৰীৰো ব্যৱস্থা আছে ধুনীয়াকৈ। আৰু খুৰাই ইয়াত বিভিন্ন ধৰণৰ খেতিও কৰিছে, তাকো মই অলপ অলপ দেখাম আপোনালোকক। এয়া বাহিৰত এনেকৈ চৌকা য'ত এয়া মাছ ভাজি আছোঁ বৰ্তমান। এয়া আমাৰ গুণগুণো আহিছে মোৰ লগত আজি, আৰু সি এতিয়া মাছ ভাজি খাব। গতিকে মাছ ভাজি হ'লে মই গুণগুণকো দিম ন বাবা। ক'ত আহিছা তুমি? বনগাঁৱত। বনগাঁৱত কোন থাকে? নে দেখিতা। দেখিতা আৰু কোন থাকে? পাপা থাকে নে? পাপা। পাপা মানে আচলতে মোৰ খুৰাক সি পাপা বুলিয়ে মাতে, একদম সৰুৰ পৰাই মাতে। আৰু সি আচলতে বনগাঁও আহি খুবেই ভাল পায়, আৰু ময়ো মানে সময় পালে ইয়ালৈ লৈ অহাৰ বাবে চেষ্টা কৰিম। ন গুণগুণ, আহি ভাল পোৱা নে তুমি বনগাঁও? কিমান ভাল পোৱা? বহুত ন? খবৰ ভাল না? এয়া হৈছে আমাৰ বাইদেউ, যিয়ে বহুত আগৰ পৰা আইতাক সহায় কৰি দিয়ে। আৰু এইফালে খেতি এয়া খুৰাই কৰিছে, পালেং শাক, বিলাহীও আছে লগত, পুদিনাও আছে। আৰু এইফালে এয়া মান ধনিয়া, আৰু এয়া জলকীয়াৰ পুলি, এইখিনি সৰু হৈয়ে আছে। আৰু এইফালে এডাল কোমোৰা, আৰু ইয়াতে কোমোৰা লাগিয়ে আছে। আৰু মাহঁতে এয়া ৰেডি কৰি আছে। মোৰ মাছ ফ্ৰাই হৈ গ'ল, গতিকে এইবাৰ বনাইছোঁ বিলাহী, পালেং শাক, আলু আৰু মটৰৰ সৈতে মাছৰ আঞ্জা। এয়া ভিতৰত আমাৰ ঘৰত খুৰী লগত এয়া মাছ। আমাৰ খুৰাই খেতি কৰিছে, তো মই অলপ খেতিও আপোনালোকক দেখাম। বীনৰ খেতি, বীন ৰুইছে লগত এয়া বেঙেনা, এয়া বীন, আলুও ৰুইছে, আলু তুলিব পৰা হোৱা নাই। আৰু এইফালে এয়া শাক, পালেং, ধনিয়া, এয়া বিলাহী বৰ্তমান লগা নাই, কিছুদিন পিছত হয়তো লাগিব, ফুল ফুলি আছে, অমিতা। এইফালে এয়া নেমু, এইফালে এয়া আমাৰ মাছৰ আঞ্জাও ৰেডি হৈ গ'ল। মাছ দিয়া ক্লিপটো মোৰ ৰৈ গ'ল,
এয়া মাছৰ আঞ্জা মাছ হল খাৰ হৈছে ৰক খাৰ হৈছে মানটো বনাই নাই আনছো এয়া নাই ইফালে এয়া ছাগলীৰ মাংস বনাই থকা হৈছে আৰু এইফালে এয়া চিকেন ফ্ৰাই আৰু আনটো চৌকাত এয়া ছাগলীৰ মাংস উতলি আছে আৰু কিছু সময় পিছতে এইখন ৰেডি হৈ যাব আমাৰ ৰন্ধা বঢ়া হৈ গ'ল এতিয়া আমি সকলোৱে চোতালত বহি খাম আজি আৰু আপোনালোককো দেখাম আইতাই ভিতৰত ভাত খাই আছে এয়া মাৰু আটাইখিনি বস্তুৱে বনোৱা হৈ গ'ল আৰু এফালে ভাইটিহঁতে এয়া খোৱাৰ ব্যৱস্থা কৰি আছে বাহিৰতে খোৱা হ'ব আৰু এইফালে আমাৰ দিব্যান বহি গ'ল এতিয়া সকলোৱে আজি কলপাততে খোৱা হ'ব এয়া আজিৰ চব্জি এইফালে এয়া ছাগলীৰ মাংস নেক্সট এয়া হৈছে ভাত এয়া মাছ ফ্ৰাই গোটেইখিনি মাছ আঞ্জাত দিয়া নাই এয়া দাইল তাৰপিছত এয়া মাছৰ আঞ্জা মাছৰ খাৰ এইফালে এয়া চাটনি এয়া আটাইখিনি ৰেডি হৈ গ'ল এয়া আমাৰ দিব্যান্তৰ কাৰণে জ্বলা নিদিয়াকৈ ৰখা হৈছে স্পেচিয়েলি আমি এতিয়া আটায়ে মিলি ইয়াতে খোৱা হ'ব বৈদ্যই হৈছে বোলে আমি এতিয়া লাষ্ট খাবলৈ গৈছোঁ আজি দিনটো আমাৰ খুব ভালদৰেই গ'ল আশা কৰোঁ ভিডিঅ'টো চাই ভাল পাব আৰু ভাল পালে প্লিজ লাইক শ্বেয়াৰ আৰু চেনেলটোত ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ